নমস্কাৰ আপোনালোক সকলোকে চাহিত্য কাউৰ ইউটিউব চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি যিটো ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ গুৰুত্বপূৰ্ণ খবৰসমূহ এই চেনেলটোৰ জৰিয়তে আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ। চেনেলটো যদি আপোনালোকে নতুন পাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু চেনেলটোৰ বেল আইকনটো প্ৰেছ কৰিব যাতে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰসমূহ আপোনালোকে সকলোকে সোনকালে এই চেনেলটোৰ জৰিয়তে আপোনালোকে পাই যায়। আহকচোন আজি যিহেতু আৰম্ভ খালি মোৰ ঘৈণীজনীৰ ওপৰত চকু, এই মানুহজনৰ কি আছে জীৱনটোত ক'ব নোৱাৰোঁ, খালি মোৰ ঘৈণীজনীৰ পিছত লাগি থাকে। এই মানুহজনৰ চকু মোৰ অকল ঘৈণী দুজনীৰ 2009ৰ পৰা খালি মোৰ ঘৈণীজনীৰ ওপৰত চকু, ইমান দেখাই শুনাই বেয়া নে মোৰ ঘৈণীজনী, খালি তাইৰ ওপৰতে চকু, কিয়নো 2009 চনৰ পৰাই চকু কেৱল মোৰ মানুহজনীৰ ওপৰত। হিমন্ত বিশ্ব শৰ্মাৰ পত্নী ৰুণিকী ভূঞা শৰ্মাৰ সৈতে এই মুহূৰ্তত যুদ্ধ হৈছে অখিল গগৈ। কিন্তু লগতে কৈছে যে এটা কথা, 2009 চনৰ পৰাই মোৰ মানুহজনীৰ ওপৰত চকু। পত্নীৰ ইয়াত কৈছে পত্নীৰ প্ৰতি উঠা অভিযোগৰ পিছত হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া, অখিল গগৈক দিলে ধমক, যদি পুৰুষ হয় মোৰ লগত যুঁজক। আৰু তাৰ লগতে এই মুহূৰ্তত হিমন্ত বিশ্ব শৰ্মাই কি ক'লে চাওক। অজীৱৰ পাছত আন এটা ভয়ানক খবৰ মুকলি হৈছে। এই মুহূৰ্তত বৃহৎ ডাঙৰ দুৰ্ঘটনা সংঘটিত হৈছে, কিয়নো দুখন ট্ৰাকৰ মাজত সংঘটিত হোৱা ফল দুৰ্ঘটনাত 54গৰাকী লোকে এই মুহূৰ্তত প্ৰাণ হেৰুৱাইছে। এটা বৃহৎ ডাঙৰ ব্ৰেকিং নিউজ। আৰু ইয়াত কৈছে যে মেক্সিকো এই মুহূৰ্তত ডাঙৰ ঘটনা সংঘটিত হৈছে, যি দুৰ্ঘটনাত 54গৰাকী লোকে মৃত্যু খাব দিবলগীয়া হৈছে। বিশ্বজুৰি শোকৰ বন্যাৰ হোৱা এটা ঘটনাই কঁপাই গৈছে ৰাজ্যত। এই মুহূৰ্তত এটা বৃহৎ ডাঙৰ ব্ৰেকিং নিউজ। জানিব পৰা মতে দুখন ট্ৰাকৰ মাজত সংঘটিত হোৱাৰ ফলতে এই হৃদয় বিদাৰক দুৰ্ঘটনা সংঘটিত হয়। দুৰ্ঘটনাটোত 54গৰাকী লোকে প্ৰাণ হেৰুওৱাৰ লগতে 60ৰো অধিক গুৰুতৰভাৱে আহত হৈছে। জানিব পৰা মতে উদ্ধাৰকাৰী দলে জানিব দিয়া অনুসৰি সংঘটিত লিপ্ত হোৱা ট্ৰাক দুখনৰ এখন ট্ৰাকত 100ৰো অধিক মধ্য আমেৰিকাবাসী আছিল। আনহাতে আহত লোকসকল স্থানীয় হস্পিটেলত ভৰ্তি কৰোৱা হয় বুলিও জানিব পৰা দিছে স্থানীয় প্ৰশাসনে। আৰু ইফালে গভৰ্ণৰ ৰিটলৰ 100 লোক ঘটনাটো লৈ অত্যন্ত দুখ প্ৰকাশ কৰাৰ লগতে পৰিয়াল লোকক সমবেদনা জ্ঞাপন কৰে। এই ঘটনাৰ বাবে দায়ী লোকৰ বিৰুদ্ধে তদন্তৰ কথাও ঘোষণা কৰিছে এই মুহূৰ্তত, কিয়নো ইমানে ডাঙৰ দুৰ্ঘটনা সংঘটিত হৈছে এই মুহূৰ্তত। যি দুৰ্ঘটনাত 54গৰাকী লোকে এই মুহূৰ্তত থিতাতে প্ৰাণ হেৰুৱাইছে আৰু 60গৰাকী লোকে আহত হৈ হস্পিটেলত মৃত্যুৰ মুখে সৈতে যুঁজি আছে। এটা বৃহৎ ডাঙৰ ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হয়। আজি পোৱাৰ পাছত আন এটাই খবৰ, এটা বৃহৎ ডাঙৰ খবৰ আহি পৰিছে, কিয়নো এগৰাকী মহিলাক পুনৰ ধৰ্ষণৰ দৰে ঘটনা সংঘটিত কৰিছে, নিলজ্জকাণ্ড ঘটনা সংঘটিত কৰে। ইয়াত কৈছে যে তেৰী জিলাৰ অঞ্চলত প্ৰভাৱিত শ্ৰমিকা এইগৰাকী ছোৱালীক বলৎকাৰ কৰাৰ অভিযোগ পোহৰলৈ আহিছে। যিহেতু ইতিমধ্যে ছ'চিয়েল মিডিয়াত ফাদিল হোৱাৰ পিছতে সকলো তথ্য ৰহস্য ফাদিল হোৱাৰ পিছতেই হাহাকাৰ সৃষ্টি হয়। কেইবাবছৰ ধৰি গাঁওখনৰ শ্ৰমিক হিচাপে কাম কৰি থকা অভিযুক্ত প্ৰমোদ কুমাৰ শুকুৰবাৰে গ্ৰেপ্তাৰ কৰা হয়। ইয়াত কৈছে আৰু পক্সো আদালতৰ হাজিৰ কৰোৱা তেওঁক 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হয়। ঘটনাটো তদন্ত কৰি থকাৰ জ্যেষ্ঠ উপ পৰিদৰ্শক আশা পঞ্চমে কয় যে ভুক্তভোগী পৰিয়ালৰ সদস্যৰ পোৱা এক তথ্য অনুসৰি অভিযুক্তজনে বৃহস্পতিবাৰে সন্ধিয়া প্ৰলোভন দেখুৱাই ছোৱালীজনীক তেওঁৰ কোঠালৈ লৈ গৈছিল আৰু তাৰপিছতে ধৰ্ষণৰ ঘটনা সংঘটিত কৰিছিল। আৰক্ষী বিষয়াই কোৱা ঘটনা মতে ঘটনা তেতিয়া পোহৰলৈ আহিছে যেতিয়া ভুক্তভোগীয়ে গৰাকী ঘৰত উপস্থিত হয়। আৰু ইয়াত কৈছে যে বৰণপুৰৰ পৰা নিবাসী অভিযুক্ত যোৱা 10 বছৰ ধৰি গাঁওখনত কাম কৰি আছিল আৰু তাৰপিছতে এই জঘন্য নিৰ্লজ্জকাণ্ড সংঘটিত কৰিছে। আৰক্ষী বিষয়াজনক কৈছিল যে ছোৱালীজনী স্বাস্থ্য পৰীক্ষা কৰি ধৰ্ষণৰ কথা নিশ্চিত কৰিছে। আজি পোৱাৰ পাছতো খবৰ, হজৰত মহম্মদেই হওক বা যীশুখ্ৰীষ্টই, এইবাৰ সত্যৰঞ্জন বৰা আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মাজত তুংগত বাকযুদ্ধ লিপ্ত হৈছে। যিহেতু ইতিমধ্যে আমিনুল ইছলামৰ সৈতে হিমন্ত বিশ্ব শৰ্মাৰ যুদ্ধ হৈছিল, কিয়নো এইবাৰ সত্যৰঞ্জন বৰাই যিহেতু অভিযোগ উত্থাপন কৰিছে যে হিমন্ত বিশ্ব শৰ্মাই ঘটনাবেক্ষণ দিছে, তাৰপিছতে হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া ইয়াত কৈছে যে অপমান কৰিব নালাগে, লগতে কৈছে কোনো ধৰ্ম কৰিব নালাগে, তেওঁলোক বহুত ওপৰত আছে, আমি সাধাৰণ মানুহ। লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে হজৰত মহম্মদেই হওক বা যীশুখ্ৰীষ্টই হওক এইবিলাক মন্তব্য কৰিব নালাগে, কিয়নো হজৰত মহম্মদেই হওক বা যীশুখ্ৰীষ্ট মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয়। লগতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা স্পষ্ট কথা কৈছে যে অসমত হিলঞ্জীয়া অসমীয়া মুছলমান আছে আৰু ধৰ্মৰ লগত আমি যুঁজ বাগৰ কৰিব নালাগে, আমি সকলোৱে মিলি থাকিব লাগে বুলি এইবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মুখত কোৱা শুনা গ'ল। আজি পোৱাৰ পাছতো আন এটাই খবৰ, কিন্তু সপ্তম দৰমহাগে ইটোৰ পিছত সিটো ঘোষণা কৰিছে চৰকাৰী কৰ্মচাৰীসকলৰ বাবে। এতিয়াৰ পৰা কিমানখিনি দৰমহা পাব কৰ্মচাৰী,
এই মুহূৰ্তত চৰকাৰী কৰ্মচাৰীসকলৰ বাবে আন এটা বৃহৎ খবৰ আহি পৰিছে। কিয়নো কিছু ভাতাৰ অনুমোদন জনাইছে মোদী চৰকাৰৰ লগতে ৰাজ্য চৰকাৰসমূহক। সেইবাবে বছৰ কেইবাটাও চৰকাৰী কৰ্মচাৰীৰ বাবে আনন্দৰ ভাল খবৰ আহি পৰিছে এই মুহূৰ্তত। কিয়নো এই মুহূৰ্তত এটা বৃহৎ ডাঙৰ খবৰ আহি পৰিছে, ডিএ বৃদ্ধিৰ পৰা দীপাৱলী বোনাছৰ পৰা ধৰি পুনৰ বেতন বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰী কৰ্মচাৰীসকলৰ। কিয়নো এইবাৰ কৰ্মচাৰীসকলৰ দৰমহা টকা পুনৰ ডিএ বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। ডিএ আৰু বিজি বেতন বৃদ্ধি কৰিছিল, বেতন বৃদ্ধি কৰাৰ সিদ্ধান্ত পুনৰ গ্ৰহণ কৰিছে। লগতে এটা কথা স্পষ্টভাৱে ইয়াত কোৱা হৈছে যে দীপাৱলীত যেতিয়া বোনাছ বৃদ্ধি কৰিছিল পুনৰ তাৰপিছত পুনৰ ডিএ বৃদ্ধি কৰিছে আৰু এইবাৰ পুনৰ ডিএ বেতন বোনাছ বৃদ্ধি কৰাৰ সিদ্ধান্ত হাতত লৈছে কৰ্মচাৰীসকল। আজি পৰাৰ পাছতো আন এটাই খবৰ, কিন্তু ভাল খবৰ, অহা সপ্তাহত কৃষকৰ একাউণ্টত আহিব দশম কিস্তি ধন, নতুন তালিকাত আপোনাৰ নাম পৰীক্ষা কৰক। কিয়নো এই মুহূৰ্তত মোদী চৰকাৰে আনিছে এটা বৃহৎ ডাঙৰ ভাল খবৰ। ইয়াত কৈছে যে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধিৰ দশম কিস্তি অহা সপ্তাহত দেশৰ কোটি কোটি কৃষকৰ হিচাপত উপনীত হ'ব। এটা বহুতেই ভাল খবৰ। আপুনি যদি এতিয়ালৈকে দশম কিস্তিয়ে পোৱা নাই তেন্তে আপোনাৰ বাবে ভিডিঅ'টো প্ৰয়োজন, আৰু আপুনি যদি দশম কিস্তি পাবলৈ গৈ আছে তেনেহ'লে আপোনাৰ বাবে এই ভিডিঅ'টো প্ৰয়োজন, নহ'বা আপুনি পইচা নাপাবও পাৰে। আৰু যদি কোনেও এতিয়ালৈকে পোৱা নাই তেওঁলোকেও কেনেদৰে পাব এই ভিডিঅ'টোৰ মাধ্যমেৰে জানিব। ইয়াত কৈছে ইয়াৰ প্ৰস্তুতি ইতিমধ্যে আৰম্ভ হৈছে, প্ৰাৰম্ভিক প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱাৰ পিছত কৃষকসকলে দশম কিস্তি ধনৰ বাবে 2,000 টকা লাভ কৰাৰ আৰম্ভ কৰিব। কিয়নো মোদী চৰকাৰে প্ৰদান কৰা তথ্য অনুসৰি 2021 চনৰ 15 ডিচেম্বৰৰ ভিতৰত আপুনি প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি যোজনাৰ দশম কিস্তি লাভ কৰিব। এইবাৰ খ্ৰীষ্টমাছৰ আগতে কৃষকসকলৰ একাউণ্টত ধনৰ ক্ৰেডিট থাকিব। ৰাজ্যৰ বহুতো চৰকাৰে এই কাম কৰিছে। প্ৰধানমন্ত্ৰী কিষাণ যোজনাৰ দশম কিস্তিৰ পৰিশোধ প্ৰথম পদক্ষেপ হৈছে ৰাজ্য চৰকাৰলৈ স্থানান্তৰ অনুৰোধ স্বাক্ষৰ কৰা। আঁচনিখনৰ অধীনত ইয়াত কোৱা অনুসৰি যোগ্য কৃষকসকলে 15 ডিচেম্বৰ 2021 তাৰিখে দশম কিস্তিৰ বাবে প্ৰতিজনে 2,000 টকা লাভ কৰিবলৈ সক্ষম হ'ব বেংকত। আৰু লগতে বেছিভাগ ৰাজ্য চৰকাৰে স্থানান্তৰ অনুৰোধ চিহ্ন কৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰি তুলিছে। কিন্তু প্ৰশ্ন উত্থাপিত হৈছে সকলোৰে মাজত, হিতাধিকাৰীসকলে তালিকাত নামটো কেনেদৰে চাব পাৰিব? আপুনি এতিয়া নামটো যদি চায় বা আপুনি যদি এতিয়ালৈকে পোৱা নাই কেনেকৈ পাব এই টকাখিনি? ইয়াত কৈছে যিকোনো কৃষকে বা যিকোনো এজন সাধাৰণ বা লোকে সহজতে চাব পাৰিব। প্ৰধানমন্ত্ৰী কিষাণ যোজনাৰ অধীনত তেওঁৰ বেংকে 2,000 টকা লাভ কৰিব নেকি? ইয়াৰ বাবে আপুনি প্ৰথমে PM Kisan.gov.in প্ৰধানমন্ত্ৰী কিষাণ যোজনাৰ অধীনত অফিচিয়েল ৱেবছাইটলৈ যাব লাগিব। তাৰপিছত আপুনি ইয়াৰ ওপৰত ফাৰ্মাৰ্ছ কৰ্ণাৰ বিকল্প ক্লিক কৰিব আৰু এই শাখাত আপুনি বেনিফিকিয়াৰী